গণতান্ত্রিক অগণতান্ত্রিক কবি বিন্দুভূষণ বৰা আবৃত্তি ৰাণা মহন্ত মই দেশক ভাল পাওঁ, মই ৰাজনীতি বেয়া পাওঁ। জানো দুয়োটা কথা একে সময়তে শুদ্ধ হোৱাটো অসম্ভৱ। আপুনি ক'ব যে মই অগণতান্ত্ৰিক হৈ দেশপ্ৰেমিক কেনেকৈ হ'ম? কিন্তু জানেনে, ভোট কেন্দ্ৰলৈ প্ৰতি 5 বছৰে নাতিৰ কান্ধৰ চাঙিত উঠি ককা স্মাইল বাদ কিয় আহে? তিৰংগাৰ বাবে কৰা ত্যাগৰ যন্ত্ৰণাৰ আনন্দ সুঁৱৰিবলৈ। গণৰ গ নজনা আইতাহঁতেও দহুবন কাটি কৰি ঢপলিয়াই কিয় আহে? দীৰ্ঘদিনীয়া সপোন এটাক পুনৰ জীৱন দিবলৈ। নাপায় নাপায় নিৰ্লজ্জ হৈ পৰা 68ৰ শ্ৰমিকজন ৰজাৰ পদূলিলৈ কিয় আহে? সানে কটা পেটক শান্ত কৰিবলৈ। ককাৰ ত্যাগৰ যন্ত্ৰণাৰ আনন্দই আজি ঘৃণা আৰু হতাশাত নাক কোচায়। সন্তানৰ দৰে ভাল পোৱা সপোনটোক আইতাই আজি পাহৰি যাব খোজে। শ্ৰমিকজনে পৰাজিত হোৱাতকৈ ধ্বংস হ'ব খোজে। অগণতান্ত্ৰিক হলেও সেয়ে কম, ৰাজনীতি মোৰ ভাল নালাগে। গাঁৱৰ পথাৰত ফাপৰি কঠীয়াৰ সঁচ সিঁচি, নগৰত নানিয়াৰে ন খোৱা পতা, ৰাঙলী ঘোঁৰা মেলি সীমাৰ সীমা ভঙা, ৰাজনীতিৰ ৰাজনীতি কৰা এনে ৰাজনীতি মোৰ ভাল নালাগে। আপুনি দেখোন দেখিছেই গণতান্ত্ৰিক দেশপ্ৰেমিকসকলক, ক'ত ধৰ্মবল ঐক্যবল, ক'ত ধনবল বাহুবল, ক'ত ৰংমনৰ পাৰাপাৰহীন পথাৰ, ক'ত ৰক্তপিপাসুৰ ৰঙা চকু, ক'ত পৰৰ বাবে নিজৰ সমৰ্পণ, ক'ত ভোটৰ বাবে ভোকৰ উদযাপন। যি ৰাজনীতিয়ে ভাই ভাইৰ মাছ চোতালত জেউৰা পাতে, সমাজ নিৰ্মাণকাৰীক শয়তান কৰে, দেশাত্মবোধক শ্লোগান কৰে, অশিক্ষিতক পশু কৰে, শিক্ষিতক লোভিয়া কৰে, জ্ঞানীক মোহভংগ কৰে, তেনে ৰাজনীতি মোক নেলাগে। ৰাজনীতিৰ জয় ঘণ্টাত আজি থৰক বৰক মই আপুনি সকলো হয়, এই আটাইবোৰেই হয়। হ'লেও বিস্ফোৰণ মানেতো বিনাশ নহয়, মোহভংগ মানেতো মৃত্যু নহয়। আহক, দেশক ভাল পাই আমি ৰাজনীতিকো ভাল পাবলৈ শিকো। ৰাজনীতিৰ ব্যৱসায়িক ৰাজনীতিৰেই শিকনি দিবলৈ শিকো। হৃদয়ৰ সমস্ত সদ্ভাৱনাৰে ন ভাৰতৰ সপোন দেখাৰ সাহস কৰোঁ।